যিবিলাক ষ্টুডেণ্টে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত এছ এছ ইউ ইচ এছৰ আণ্ডাৰত বি এছ চি নাৰ্ছিং ক'ৰচৰ বাবে অনলাইন এপ্লিকেশ্যন কৰিব আৰু তোমালোকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত এপেয়াৰ হ'ব আজিৰ এইটো ভিডিঅ' প্ৰথমে শেষলৈ চোৱা কাৰণ আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কম নাম্বাৰ পালেও এটা ভাল ৰেংক কেনেকুৱা ধৰণে আনিব পাৰিবা সেই বিষয়ে কম অফিচিয়েল নটিফিকেশ্যন হ'ব পাৰে গোটেইখিনি বস্তু দেখুৱাই দিম যাতে তোমালোকে এটা কম নাম্বাৰ পাই পেলাইও বা যদি অকণমান কম নাম্বাৰ হয় তথাপি তোমালোকে এটা ভাল ৰেংকত পোৱা চ' এণ্ট্ৰেন্স এক্সামিনেশ্যনত যিহেতু বহুতেই এইবাৰ ফাৰ্ষ্ট দিব পাৰে বা পোন প্ৰথমবাৰৰ বাবে দিব পাৰে সেইবাবে মই আজিৰ এইটো ভিডিঅ' বনাইছোঁ চাবা মেইনলি কি হয় বহুতো ষ্টুডেণ্টে গম নাপায় যে অৰ্থাৎ কোনখন ছাবজেক্টত বেছি গুৰুত্ব দিলে আমাৰ ৰেংকটোৰ ওপৰত আহিব আৰু বহুতেই ৰেংক মানে কি নাজানিব পাৰে চ' ৰেংক মানে কেনেকুৱা চাবা মেইনলি তোমালোকৰ এণ্ট্ৰেন্স এক্সাম এনেকুৱা নহয় যে ইমান মাৰ্কৰ পৰা ইমান মাৰ্কলৈ কাউঞ্চেলিঙলৈ আহিব পাৰিব মাৰ্ক হিচাপে কোনো ধৰণৰ ইয়াৰ অৰ্থাৎ এডমিছন নহয় চব ৰেক হিচাপত হয় ছ' ৰেংক তোমালোকৰ ওপৰত থাকিব লাগিব যদিহে ৰেংক ঠিক ঠাক আহে দেন তেতিয়া তোমালোকে এডমিশ্যন পাবা ছ' ৰেংকৰ ওপৰত তোমালোকে গুৰুত্ব দিব লাগিব চ' তোমালোকে নিজৰ নিজৰ ৰেংকটো কেনেকুৱা ধৰণে ইনক্ৰীজ কৰিব সেই বিষয়ে ক'ম বা তোমালোকে কোনখন ছাবজেক্ট বেছিকৈ পঢ়িলে ভাল সেই বিষয়ে ক'ম ছ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা ভিডিঅ'টো আৰম্ভণিং কৰাৰ লগতে যদি তোমালোকে অনাগত বি এছ টি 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 নাৰ্ছিং কৰ্চৰ লগত জড়িত যিকোনো সৰু বা ডাঙৰ অফিচিয়েল আপডেট আপডেটে পাবলৈ বিচাৰা ডেফিনেটলি চেনেলটো ছাবছকাইব কৰাৰ লগতে বেলবটনটো অলপ চেট কৰি ৰাখিবা বহুতে ছাব ছাব কিন্তু বেল বটনটো অলপ চেট কৰি নাখে যাৰ ফলত তেওঁলোকৰ নিজৰ লজয় কেনেকুৱা লজয় অকণমান কৈ দিওঁ লাষ্ট ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি টু যেতিয়া অৰ্থাৎ এডমিট কাৰ্ড আহিছিল মই লগে লগে আপডেট দি দিছিলোঁ স্ক'ৰ কাৰ্ড আহিছে ৰিজাল্ট আহিছে লগে লগে আপডেট দি দিছিলোঁ ছ' মই আপেট দিয়াৰ পিছত যিবিলাকে অৰ্থাৎ বেল বটনটো অলপ চেট কৰি ৰাখিছে তেওঁলোকে লগে লগে ভিডিঅ'টো চাইছে যাৰ ফলত তেওঁলোকৰ লগে লগে অৰ্থাৎ এডমিট কাৰ্ডখন বা ৰিজাল্টটো ডাউনলোড কৰিব পাৰিছে কিন্তু যিবিলাকে বেল বটনটো অলপ চিট কৰি ৰখা নাই তেওঁলোকে দুই তিনি ঘণ্টা দেৰি কৰি চাইছে যাৰপাল চাৰ্ভাৰ ডাউন হৈ গৈছে আৰু তাৰপিছত চৌব্বিছ ঘণ্টা ধৰি তেওঁলোকে এডমিট ডাউনলোড দিব পৰা নাই চ' তোমালোকে এইটো ভুল নকৰিবা যদিও তোমালোকে চিৰিয়াছ হয় ডেফিনেটি চেনেলটো ছাবছক্ৰাইব কৰাৰ লগতে বেলেগ তলত চাখিবা ট'টেলি ফ্ৰী হয় চ' পোন প্ৰথমতে মই তোমালোকক বস্তুখিনি কোৱাৰ আগতে অৰ্থাৎ এটা সৰু ইনফৰ্মেশ্যন দিওঁ যিবিলাক ষ্টুডেণ্টে ছিৰিয়াছ হয় বা তোমালোকে প্ৰিপেৰেচন কৰি আছা আৰু তোমালোকে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত বেছি নাৰ্চিং কৰ্চ এডমিছন ল'ব বিচাৰা তেনেকুৱা ক্ষেত্ৰত তোমালোকে আমাৰ এই বুকখন ল'ব পৰা এই বুকুখনত ট'ল ৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেডকৈ বেছি এম চিকিউ টাইবৰ কুৱেশ্যন আঞ্চাৰ আছে য'ত ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইনক্লুড আছে আৰু এই ই বুকুকখন ইংলিছ এণ্ড আছামিছ বহুত মিডিয়ামতে তোমালোকে পাতিবা চ' ই বুকুখন ল'লে তোমালোকে এটা এডিচিচনেল বেনিফিটটো পাবা বেনিফিটটো হ'ল যিবিলাক ষ্টুডেণ্টে বৰ্তমান সময়ত এ এম চি জি এম চি এছ এম চি এই তিনিখন কলেজত চৰকাৰীভাৱে বি এছ চি নাৰ্ছিং পাঠ্যক্ৰম বা বি এছ চি নাৰ্ছিং ক'ৰ্ কৰি আছে তেওঁলোক থকা এটা গ্ৰুপত তোমালোকক এড কৰি দিয়া আছে যিটো গ্ৰুপত যদি তোমালোকৰ কিবা ডাউট আছে মনে নজনা বস্তু আছে বা কিবা জানিব বিচৰা বস্তু আছে তাত তোমালোকে সুধিব পাৰিবা এই গ্ৰুপটো অৰ্থাৎ এই যিটো গ্ৰুপৰ ছিষ্টেম আছে অসমত এনেই জেনেৰেলি কোনেও নানাই ই বুকুক সকলোৱে বনাই কিন্তু এনেকুৱা ধৰণৰ যিবিলাক অৰ্থাৎ হেল্প ষ্টুডেণ্টৰ হেল্প হোৱা বস্তু এইবিলাক কোনেও নকৰে চ' যদি তোমালোকে ইণ্টাৰ আছে দেন ই বুকুকখন ল'ব পৰা ই বুকখন লোৱা প্ৰচেষ্টা একেবাৰে চিম্পল হয় ই বুকুকখন ল'ব ল'বলৈ তোমালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত এটা লিংক দিয়া থাকিব বা এটা কণ্টেক্ট নম্বৰ দিয়া থাকিব বাই লিংক বুলি যেতিয়া লিংকত ক্লিক কৰিব আমাক তোমালোকে আমাৰ হোৱাটছএপ পেজলৈ ডি ডাইৰেক্ট দিবা চ' হোৱাটছএপ পেজত গৈ ভালদৰে ক'লে হ'ল যে মোক ই বুকুখন লাগিছিল চ' ই বুকুকখন লগা বুলি ক'লে দেন তোমালোকক ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰা হ'ব কল নকৰিবা কল কৰিলে অসুবিধা হয় বা কল কৰিলে ৰিচিভ কৰিব পৰা নাযায় ছ' এইবাবে মেইনলি তোমালোকে হোৱাটছআপৰ জৰিয়তে ল'ব পাৰিবা তাত গোটেইখিনি ইনফৰ্মেশ্যন প্ৰ'ভাইড কৰি দিয়া হ'ব চ' লিংক এনে ডেছক্ৰিপশ্যন বক্স পাই নাও চ' পোন প্ৰথমতে কয় যে তোমালোকে এটা কম নাম্বাৰ প্ৰায়ো কেনেকুৱা ধৰণে নিজৰ ৰেংটো ভাল আনিব পাৰিব যিবিলাকে ভিডিঅ'টো এতিয়ালৈ চাই চাওক এইখিনি বস্তু ভালদৰে বুজি লোৱা আৰু এইবুকখন ল'ব বিচাৰিলে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাৰ পৰা বাই কৰি ল'ব পাৰিবা প্ৰাইজলি ওৱান হাণ্ড্ৰেড এইট্টি নাইন ৰুপিজ চ' মেইনলি চাব ই এণ্ট্ৰেন্স এক্সাম যিহেতু এইবাৰ হাণ্ড্ৰেড মাৰ্কৰ হ'ব চ' হাণ্ড্ৰেড মাৰ্কৰ এণ্ট্ৰেন্স একজামিনেশ্যন বহুত তেনেকুৱা ষ্টুডেণ্ট থাকিব ধৰি লোৱা টেন থাউজেণ্ড ষ্টুডেণ্টে পেয়াৰ হ'লে একজামিনেচনত এতিয়াটো এইটো নিট একজাম নহয় যে সকলোৰে বেলেগ বেলেগ মাৰ্ক আহিব মেক্সিমাম ষ্টুডেণ্টৰে চিমিলাৰ মাৰ্ক আহিব ধৰি লোৱা দুজন ষ্টুডেণ্ট আছে এ আর বি সো এ স্টুডেন্টজনে এই টি মার্ক পাইছে বিডেটজনে এট টি মার্ক পাইছে তো ক্ষেত্ৰত কাৰ ৰেংকটো ওপৰত থাকিব এটা এনেকাতো বহুত সুডেন্ট থাকিব এনেকা নহয় এই টি মার্ক তো এখন স্টুডেন্টও সেই এশজনের ভিতৰত কাক ফার্স্ট রেঙ্কত আনিব সো ৰেংকটো যদি তোমাদের ওপর আনবলা হয় সেইভাবে তোমাকে চাব পাৰা ইয়াতে এখন স্ক্রিন এড করছি এই স্ক্রীন যদি তোমার চাবা বিচারা ইয়ার যে অফিচিয়েল তোমার এসএসিএচএস অফিসিয়াল পিডিএফ লঙ্কর ভিডিও সেই লিঙ্ক মানে ভিডিও ডেস্ক্রিপশন ব্স দিয়ে দিন তারপরে ডাইরেক্টলি ডাউনলোড পাৰিবা সো এই পিডিএফ তো তোমার তিন নম্বর পেজর একা ইয়াতে লিখা আছে ইফ টু অ'ৰ মোৰ কেণ্ডিডেট চিকিউৰ দ্য চেম মাৰ্ক ইন দ্য কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ইন ইণ্টাৰ দ্যেম ইণ্টাৰ দ্য চেম মেৰিট লিষ্ট ছাৰ্ট কেণ্ডিডেট চেল বিনাইটেড ফৰ দ্যা অৰ্ডাৰ অফ প্ৰিফাৰেঞ্চ এজো চে দুজন তাতকৈ বেছি ষ্টুডেণ্ট যদি চিমিলাৰ মাৰ্ক পোৱা বা ছেম মাৰ্ক পোৱা তেনেকুৱা ক্ষেত্ৰত তোমালোকে কেনেকুৱা ধৰণে চোৱা হ'ব কেণ্ডিডেট ছিকিউৰিং মোৰ মাৰ্কছ ইন বায়'জি কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন মই আগতে ক'লোঁ যে দুজন ষ্টুডেণ্টে ধৰি লওক এটি মাৰ্ক পাইছে বা এশজন ষ্টুডেণ্ট এতিয়া মাৰ্ক পাইছে মই দুজনৰ কথা কৈছোঁ তোমালোকে বুজিবৰ বাবে চ' দুজন ষ্টুডেণ্টে যদি

অৰ্থাৎ বায়'লজিত বেছি পাইছে ধৰি লোৱা এইট্টি এইট্টি মাৰ্ক দুয়ো পাইছে কিন্তু বায়'লজিত তেওঁলোকে পঁচিছৰ ভিতৰত এজনে পাইছে ত্ৰিছ এজনে পাইছে টুৱেণ্টি থ্ৰী আৰু এজনে পাইছে টুৱেণ্টি টু চ' তেনেকুৱা ক্ষেত্ৰত যদি টুৱেণ্টি থ্ৰী পাইছে তেওঁৰ ৰেকটোৰ ওপৰত আহিব তেওঁৰ ৰেংকটোৰ ওপৰত আহিল মানে তেওঁৰ বেছি প্ৰিফাৰেঞ্চ পাব এনেকুৱা ধৰণৰ যিবিলাক ইনফৰ্মেশ্যন আছে আমাৰ অসমৰ ষ্টুডেণ্টবিলাকে বেছিকেলি নাজানে বা আমাৰ অসমত যিবিলাকে ভিডিঅ' বনায় ইউটিউবত তেওঁলোকে নকয় এনে বেছিকেলি কৈ থাকিব যে এইটো কৰিব লাগে এইটো কৰিব লাগে কিন্তু তেনেকুৱা ধৰণৰ ষ্টুডেণ্টবিলাকক প্ৰপাৰলি গাইড কৰিব লাগে বা ষ্টুডেণ্টবিলাকে যিখিনি বস্তু নাজানে সেই বস্তুখিনিও ক'বলৈ চেষ্টা কৰিব লাগে যাতে তেওঁলোকৰ অর্থাৎ তো ভাল হয় বা ধৰণে অর্থাৎ যা ভাল হওয়াতে বিচারে তোলকে এনেকা ধরনের বনালে বানালে স্টুডেন্টবাক বহুত উপকৃত হবো সো এ ধরনের মনে কোলো যে ফার্স্ট তোমাদের বায়োজির মার্ক সাব তারপর চাওয়া যাব কমেস্ট্রি তারপর ফিজিক্স তারপর ইংলিশ সো ধৰণে তোমালোকৰ ফার্স্ট প্রিফারেন্স দিয়ে বায়োলজি বায়লজি চাবা বেশি ভাল ধরে তারপর কমেস্ট্রি চাবা তার ফিজিক্স চা এরণে সিমিনারি চাই যা রেক অর্থাৎ পায় বা যার অর্থাৎ এডমিশন হয় এই বস্তু জানি গৈছে গেছে বাড়ে এনেকা ধরনের ফলো করেছে বা লাস্ট ইয়ারও মো কোয়া আছে সো এইভাবে মেইনলি আজি এই ভিডিও বনালো যাতে তোমাদের ভিডিওটির জড়িত ভালখিনি উপকৃত হোৱা যদিহে ভিডিঅ'টো ভাল লাগিল নিজৰ মাজতে সীমিত নাৰাখি নিজৰ বন্ধু বান্ধৱী বা নিজৰ ভাইটি ভণ্টি যিবিলাকৰ অৰ্থাৎ